ভালে আছে আপোনালোক আহিব পাৰিব গাইস কি খবৰ অলৰে আশা কৰো ভালে আছে ভালে থাকক তো আজি যাম কাংঠি লাংছু পিকনিক স্পট কেনেকুৱা লাগিছে নামটো শুনি চাগে বঢ়িয়া লাগিছে আৰু হয় কি নাম এইটো কাংঠি লাংছু নামটো মানে নামটো ক'লে এনেকুৱা লাগে কাৰ্বি ভাষা শিকি গ'লোঁ আৰু বহুত আগৰ পৰা মই কাৰ্বি ভাষা জানো তো আজি ব'লক কাংঠি লাংছু পিকনিক স্পট চাম আজি ভিডিঅ'টো আধা পাতৰ পৰা আৰম্ভ কৰিছোঁ মানে এনে ভিডিঅ'টো বহুত দীঘল হৈ যায় তো আধা পাতৰ পৰা আৰম্ভ কৰিছোঁ তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক আছোঁ এতিয়া কাৰ্বি আংলঙৰ জংঘলৰ মাজত তো ব'লক ইয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু ব'লক ব'লক ৰাইট কৈছে ন মানে ৰাইটে ল'ব লাগিব এতিয়া টিকেটত কালি গোটেইটো যিমান দিব লাগিব গোটেই যিমান দিয়া কালি পালোঁ 10 টকা দিছোঁ এয়া বাইদেউ হাতে নাচি আছে অঁ আচাম আচাম বাইদেউ হাতে মানে নতুন বছৰ পূৰা নাচি আছে আৰু বাইদেউহঁতে কুকুৰ আছা নাচিবলৈ দাদা কাংখি লাংছু দাদা এনেকুৱা লাগিছে কাজি ৰখা পাৰি আছো আমি এতিয়া সোমাই গ'লোঁ কাংখি লাংছু এৰিয়াত মানে গলি তো এতিয়া আপোনালোকে চাগে কাংখি লাংছু পাব আৰু 40 কিলোমিটাৰ সেইখিনি চাপা নালা নিচিনা লাগিছে অলপ বহুত শকত ৰাস্তাটো বহুত শকত ৱেলকাম টু মুৰ্গী কৰি দিছিলোঁ এতিয়া মুৰ্গী এটা তলত পৰিছিলে ইয়াকে নি পেলাই ভট্টা খাই দিলোঁ হয় পুৰি পেলাই তন্দুৰী বনাই চিকেন মচালা লৈ খাই দিলোঁ হয় ডাকাই ফাইনেলি পাই গ'লোঁ ফাইনেলি তো চাওক মানুহবোৰ কিমান ভিৰ লাগি আছে ভাবা নাই এইটো প্লেছত ইমান মানুহ হ'ব বুলি কিন্তু বহুত ভবাতকৈও বহুত ভবাতকৈ বেছিয়ে মানুহ আছে ইয়াত এতিয়াহে ভাল লাগিছে আৰু লাটি লাটি গেই আহি এতিয়া মানে আমি পাই গ'লোঁ কাংখি লাংছু পিকনিক স্পট তো আপোনালোককো এতিয়া পিকনিক স্পটটো দেখাম আই যা চলা চবলৈ পিকনিক স্পটটো ইয়াত বেলি পোহৰে নাই আন্ধাৰ হৈ যায় এখিনি তো আপোনালোকে দেখি অলপ গম পাইছে চাগে যে এখিনি কিমান আন্ধাৰ বহুত আন্ধাৰ মানুহ মানে ভবাতকৈ বেছি মানুহ মেইন জুৰিটো আপোনালোকক দেখাম মেইন জুৰিটো বলক ৱেলকাম টু কাংঠি লাংছু ৱাটাৰফল তো ফ্লাই অভাৰ এখন পাইছোঁ আমি এতিয়া ফ্লাই অভাৰ এখন চাওক ডাইৰেক্ট ঢালাই মাৰি দিছে আৰু চিমেণ্ট দি মানে দেখ ঢালাই দলং ডাইৰেক্ট ঢালাই দলং কাংখি লাংছু
তো আমি কাংচি লাংচু দাসু দে কাংচি লাংচু পিকনিক স্পট তো নামটো শুনি বহুত মজা লাগে আনকমন লাগে তো যেটা কাংচি লাংচু বুলি কওঁ এনেকুৱা লাগে আমি কাৰ্বি ভাষা আগৰ পৰাই জানো মানে কাৰ্বি ভাষা কি গ'লো এনেকুৱা লাগে দুদিনৰ কাংচি লাংচু তো বোলো কাংচি লাংচু মানুহ বহুত আছে তো মানুহখিনি আপোনালোকক এবাৰ দেখাই দিওঁ অ ঋতিক ভাই অ ইধাৰ দেখো ভাই এ ওলাইছে মানুহ অগণন ফটো ফটো খালি ফটো ফটো জেগাটো চাওক কেনেকুৱা লাগিছে আপোনালোকক মোৰ ভাল লাগিছে মোটামুটি ফটো ল'ম ৰ প্ৰথমে মানুহ চাওক পিছত প্লেচ চাব মানুহ চাব এইখনে হৈছে কাংচি লাংচু ৱাটাৰফল তো বেছি এটা দূৰো নহয় আপোনালোক আহিব পাৰিব ইয়াত কিমান আছিল না তো আপোনালোকে ধুনীয়াকৈ আহিব পাৰিব ইয়াত বেছি এটা দূৰো নহয় 80 কিলোমিটাৰমান হ'ব 80 কিলোমিটাৰ 82-84 কিলোমিটাৰ জেগাখিনি চাই লওক আপোনালোকক ভাল লাগিলে ইয়াত আহিব মোৰতো ভালেই লাগিছে জেগাখিনিতকৈ বেছি মানুহ আছে বোলে ফটো বনাই তো আপোনালোকে ইয়াত ফটো বনাই যাব পাৰিব ইয়াত ধুনীয়াকৈ ফটো উঠি আপোনাৰ মনৰ পচন্দৰ ফটো উঠি ইয়াত ফটো উঠাই যাব পাৰিব পাৰ পিছ 50 টকাকৈ লওক 50 টকা ন দাদা অঁ ঠিক আছে তো আপোনালোকে ফটোকেইখন চাই লওক কি ধুনীয়াকৈ বনাই দিব এনেকুৱা আপোনালোকক এনেকুৱা এনেকুৱা ধুনীয়া ফটো বনাই দিব আৰু ঘৰতকৈ ফটো বনাব নালাগে আৰু আপুনি বনালে দাদা হা আচ্ছা লাগতা হা ঠিক আছে ঠিক আছে ঠিক আছে হা ঠিক আছে কহাঁ সে আতে গাইছ আপোনালোকে ইয়াত আহিলে ফটো বনাই যাব পাৰিব আমাৰতো বাৰু ফটো নালাগে আমি আৰু ক'তনো ফটো বনাম আৰু ন আপোনালোকক জেগা দেখুৱাটো মেইন আপোনালোকক জেগাখিনি দেখালোঁ ইয়াৰ পৰা ভিউটো চাই লওক আপোনালোকে এবাৰ অঁ এই ঠাণ্ডাটো বাবা গা ধুই আছা তুমি ঠাণ্ডা লগা নাই গা ধুলো হয় আগবেলা গা ধুলো হয় মানুহ ভিৰ চাওক মানুহ ভিৰ চাওক এতিয়াও বহুত মানুহ আহি আছে যেনেকৈ আমি আহিলোঁ তেনেকুৱা আৰু মানুহ আহি আছে আপোনালোকো বিন্দাছ আহিব পাৰিব বেছি দূৰ নহয় 80-84 কিলোমিটাৰ হয় বাইকত সবাই সোমাই বেছিখিনি আহিব নালাগে আপোনালোকে দেখিছে কিমানখিনি ৰাস্তা মোটামুটি ভালে আছে আপোনালোক আহিব পাৰিব জেগাখিনিও ছানডে কাৰণে বেটাৰ আৰু আমি ছানডে আৰু ছানডে ৰাইড ছানডে পিকনিক স্পট এইটো তো কেনেকুৱা লাগিছে জনাব কমেণ্টত এপিনে কি আছে এপিনেও চাই আহোঁ আপোনালোকক দেখাই দিওঁ পিছলৈ পৰিলে ভৰিখন শেষ আৰু দু তিন টুকুৰে হৈ যায়গৈ বাবা এপিনে বেলেগ একো নাই এপিনে একো নাই চাওক এইখিনিয়ে হয় মানে এইখিনিয়ে কাংচি লাংচু পিকনিক স্পট তো আপোনালোকে যদি প্লেচটো চাই ভাল লাগিল আপোনালোকৰ তেনেহ'লে আহিব পাৰিব ইয়াত ইজিলি মই আহি গুচি গ'লোঁ তলত এইটো গুফা নিচিনা হৈ আছে এইটো বৰষুণ আহিলে ইয়াতে বহিব পাৰিম আৰু চিন্তা নকৰিব নামি পেলাই গাঁও ধুব পাৰিব বিন্দাছে খেলিলে বিষ্ট ওলাই আছে বেছি এটা দৰ নহয় সেইখিনি চাগে এবুকুমান হ'ব বাম হয় পানী তো ইয়াত গা ধুব পাৰিব আপোনালোকে তো আমি আজি গা নুধোঁ আমি আবেলি আহিলোঁ তো এতিয়া গা যদি ধুওঁ ঘৰ পাতে ফাতে নিমুনীয়া হৈ যাবও পাৰে সেইটো কাৰণে আমি গা নুধোঁ এতিয়া বেলেগ দিনা আহিম আকৌ গা ধুম আপোনালোকক দেখাম তো আজি ভিডিঅ'টো ইমানেই তো ভাল লাগিলে আৰু এইখিনি ক'বই নালাগে আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু